Hello everyone, মই ললিতাই মোৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনালো মোৰ চেনেলটি সাবস্ক্রাইব কৰি থৈছে তেতিয়া হলে থ্যাংক ইউ সো মাচ আৰু যদি নিউ হয় প্লিজ সাবস্ক্রাইব কৰি দিব কাহৰে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু অল নোটিফিকেশনটো প্রেস কৰি থলে মোৰ ভিডিঅবোৰ আপোনালোকে আগতিয়াকে পাই থাকিব আৰু মই আজি আপোনালোকৰ মাজলৈ আহিলোঁ ৰাতিপুৱা এতিয়া 6 বাজি আৰু অলপ আগতে উঠিছিলোঁ মই এইখিনি দেখুৱা নাই মই অলপ যোগা কৰিলোঁ তাৰপিছত এতিয়া মোৰ যোগা শেষ হ'ল আৰু অকণমান মই বহিছোঁ আৰু বহিয়ে মই ভাবিলোঁ আপোনালোকৰ মাজলৈ ভিডিঅটো আনো আৰু এতিয়া মই খাব লৈছোঁ এয়া মেথি গুটি দেখিছেনে মই মেথি গুটি এনেকৈ সৰহকৈ ভিজাই থৈছিলোঁ আৰু মোৰ মিষ্টাৰেও ইয়াৰ পৰা এফাল খালে পানীটো চেকি আৰু মই এতিয়া এয়া মই গৰম পানী অলপ লৈছোঁ আৰু এইখিনি মই চেকনিৰ হাত চেকি এয়া মই চেকি ল'লোঁ আৰু এই গৰম পানী এগিলাচ মই ইয়াত বহি খাম আৰু আগতেও মই কুহুমীয়া পানী এগিলাচ অলপ খাই লৈছোঁ তাৰপিছত মোৰ এয়া এগিলাচ হ'ব দুগিলাচ হৈ গ'ল ইতিমধ্যে আৰু এনেদৰে চিপ চিপকৈ পানীটো খালে বেছি কামত আহে বুলি কয় সেয়ে ময়ো চেষ্টা কৰোঁ এনেকৈ মই অলপ অলপকৈ চিপ চিপকৈ পানীটো খাওঁ আৰু এনেকৈ তিনি গিলাচ পানী মই খাম তাৰপিছত মই খাম ৰঙা চাহ আৰু আপোনালোকক দেখুৱাম ৰঙা চাহটো মই কেনেদৰে কি চাহপাতৰ খাওঁ সেইটো মই বাৰু দেখুৱাম আপোনালোকে চাই থাকিব ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে আৰু স্কিপ নকৰিব এয়া পলিথিনত থৈ দিছিলোঁ ফ্ৰিজত এয়া জেতুকাৰ পাত কেঁচা জেতুকাৰ পাত আৰু এইখিনি মই আজি মিক্সিত পিচি লৈ মই চুলিত লগাম আৰু এইখিনি মই এতিয়া থৈ দিলোঁ এতিয়া মোক সময় নহয় যিহেতুকে এয়া কলেজত যাব আৰু মই এতিয়া খানা বনাব লাগে আৰু ৰ'ব মই আজি মাছ বনাম এয়া মাছ দেখিছেনে মই কালি মাছ ৰাখিছিলোঁ কালি খালোঁ অলপ আৰু এইখিনি আজি আছে এইখিনি মই এতিয়া বনাম মাছৰ আঞ্জা বনাম আৰু দাইল বনাইছোঁ ইতিমধ্যে মই বহাই দিছোঁ আৰু এইখিনি মই আৰু আপোনালোকক দেখুৱাই নাথাকোঁ আৰু যিহেতুকে চাৰে নটাত ক্লাছেই আছে কলেজত যাব আৰু মই সৰহকৈ এইখিনি মই ভাজি লওঁ আৰু তাৰপিছত মই জেতুকাৰ লগত আপোনালোকক লগ পাম হেল্ল' এভৰিৱান এয়া মই অলপ ৰন্ধনৰ কাম আগবঢ়াই থৈ আহিলোঁ আৰু লগতে এয়া দেখিলেনে মই জেতুকাখিনি পিচিবৰ সময়ত এইখিনি থৈ আগতে মই এয়া মিক্সিত মাৰি লৈছোঁ এইখিনি কি দেখিছেনে আপোনালোকে এয়া হ'ল বিস্কুট ভঙা বিস্কুট যিখিনি ৰৈ যায় ঘৰত সেয়া মই এনেকৈ মিক্সিৰ সহায়ত গুড়ি কৰি থওঁ আৰু কিবা এটা খাব মন লাগিলে এনেদৰে মই বনাই খাওঁ আৰু এইখিনি আপোনালোকে এনেকৈ আলপিন মাৰি খাব পাৰে বা মমত এনেকৈ পুৰি দিলেও থাকি যায় কোনো কথা নাই এতিয়া এটা এনেকৈ টেমাত ভৰাই থ'লে আপোনালোকৰ বহুত দিন যাব আৰু যিকোনো খাব মন গ'লে আপোনালোকে এনেকৈ খাব পাৰে আৰু মই এয়া এনেকৈ থৈ দিলোঁ এতিয়া এইখিনি আৰু এইখিনি হৈছে মোৰ কেঁচা জেতুকা দেখিলে আৰু এতিয়া মই এইখিনি মানে ৰসটো পৰিবই আৰু লেতেৰা কাপোৰ এখন ৰাখিম আৰু হাতত মুচি দিয়াৰ কাৰণে আৰু মই হাতেৰেই লগাওঁ আৰু এনেকৈ দেখিছেনে চুলিবোৰ যিহেতুকে মোৰ ভাল নহয় বেয়া মই এনেকৈ অলপ ঘৰুৱা দিহা কৰিব চেষ্টা কৰোঁ আৰু এনেকৈ মই লগাম আৰু মই এতিয়া কেঁচা জেতুকাখিনি সম্পূৰ্ণভাৱে লগাই লওঁ তাৰপিছত মই আপোনালোকক এক কাপ মই ৰঙা চাহ খাম আৰু মই কৈছিলোঁ আপোনালোকক মই দেখুৱা নাই দেখুৱাই আছোঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো এয়া মই ৰঙা চাহ বনাম আৰু দেখিছে এয়া সৰু চচপেন এইটোত মই ৰঙা চাহে বনাওঁ অকল আৰু এয়া মই অলপ চাহপাত দিলোঁ এয়া মই লং দি দিছোঁ দুটা এয়া মই তেজপাত এটা দিলোঁ আৰু এই চাহপাতটোত যিহেতুকে পাঁচ ছয়টা বস্তুৰে মিশ্ৰণ আৰু অকল তেজপাতটো নাছিলে কিন্তু মই ইয়াক সংযোগ কৰি দিছোঁ তেজপাত লগ দি কিনে আৰু একাপ চাহ মই খাম আৰু এতিয়া হৈ গ'ল এয়া হৈ গ'ল মোৰ ৰঙা চাহ দেখিলে আপোনালোকে আৰু এই চাহকাপ মই চেনি দিয়া নাই মই আৰু এনেদৰে খাওঁ আৰু এই চাহপাতটো মই ব্যৱহাৰ কৰিছোঁ চাহপাতটোৰ নাম হৈছে ছ'চাইটি মছলা ফ্লেভাৰ টি আৰু এই চাহপাতত মানে অসমীয়াতে কৈছোঁ মই আদা আছে লং আৰু লেমন গ্ৰাছ আৰু ইলাচি আৰু ধৰক তেজপাত নাই
আৰু এই বস্তুখিনি মিশনেৰী চাহপাতটো তৈয়াৰী আৰু ইয়ে চাহপাতটো খালে সঁচাকৈ খুবেই ভালে গলটো কিবা অলপ ধৰা ধৰা যেন লাগে অলপ জালুকো আছে আৰু এই চাহপাতটোত মই তেজপাতটো দি লৈছোঁ আৰু যিহেতুকে গমেই পায় সকলোৱে তেজপাতৰ গুণাগুণ কিমান আৰু আমি তেজপাতটো দিওঁ কিছুমানে নিদিওঁ আৰু মই কেতিয়াবা কি কৰোঁ তেজপাতটো শুকাই লৈ মিক্সিত মাৰি অলপ গুড়া কৰি থৈ দিওঁ আৰু তেনেকৈ মই চব্জি বা দাইলত ৰান্ধিলেও কেতিয়াবা মই এনেই দি দিওঁ সেইটো মানে সুগন্ধিটো বেলেগে কথা আৰু ইয়াৰ গুণাগুণটোৰ কাৰণেই মই দিওঁ আৰু তেজপাতৰ গুণাগুণটো সকলোৱে জানে এইবিলাক ক'ব লগা কথাই নহয় যিহেতুকে আৰু আপোনালোকে তেজপাতটো এনেও ৰাতি তিয়াই থৈ পানীখিনি খাব পাৰে চাবচোন কেতিয়াবা কাহ চাহ থাকিলে বৰ ভাল এইটো কৰি চাব পাৰে আপোনালোকে কাহটো সোনকালে ভাল হয় আৰু লগতে শৌচ পেচাবৰ সঁচাকৈ সেইটো সম্পূৰ্ণভাৱে প্ৰমাণিত হৈছে আৰু সেইটোও কৰি চাব পাৰে আৰু কেতিয়াবা ধৰক পেচাব নহয় যিবিলাক ৰোগী তেনেকুৱা থাকে এই তেজপাতটো তিয়াই পানীখিনি খাই দিলে আৰু পেচাবটো সোনকালে হয় আৰু এই কিছুমান আছে আৰু হাৰ্টৰ কাৰণে খুবেই ভাল আৰু নানান ধৰণৰ গুণ আছে সকলো কথা আৰু ময়ো নকওঁ যিহেতু মই ডক্টৰ নহয় আৰু এই খোৱাৰ কাৰণে মই আপোনালোকক কথাখিনি ক'লোঁ আৰু এইটো চাহপাত এনেই খাব মই কোনো এডভাৰটাইজৰ কাৰণে কৰা নাই মই নিজে খাই ভাল পাইছোঁ কাৰণে আপোনালোকক দেখুৱালোঁ আৰু এইটো খালে কিন্তু ডিঙিটো সঁচাকৈ খুবেই ভাল লাগে যিহেতুকে আমি লেমন দি খাওঁ ৰাতিপুৱা ইয়াত যিহেতুকে আছে অলৰেডি বস্তুটো সেইকাৰণে খাওঁ আৰু টাটা টি বা টাটা গোল্ড এইবিলাকো আমি খাওঁ আৰু লগতে গ্ৰীণ টিটো খাওঁৱেই আমি এই চাহকাপ মই খাই অকণমান নিজৰ মানে শৰীৰটোত বল পাওঁ বুলিয়ে ভাবোঁ চেনি নিদিয়াকৈ খাইছোঁ আৰু আগতে কিন্তু চেনি দি খাইছিলোঁ এতিয়া উপায় নাই ডক্টৰে যিহেতুকে চেনি খোৱাটো মানাই কৰিছে শকতৰ কাৰণে আৰু সেইটো চেনিটো মই এৰিছোঁ এই আৰু এনেদৰে খালিহে খাওঁ এতিয়া মই জেতুকা লগালোঁ এই মই এঘণ্টা সময় থাকিম আৰু তাৰপিছত মই চুলিখিনি ধুই দিম আৰু তাৰপিছত মই আপোনালোকক লগ পাম এতিয়া আমাৰ চাৰ্লি ইয়াতে আছে এনেদৰে এইখিনিয়ে জেগাত তাৰ এইখিনিতে থাকিব একদম দুৱাৰ মুখতে বহি আৰু ইয়াৰ অলপ আগতে ইয়াতে সি ভাত খাইছে গাখীৰ ভাত কাৰণ যিহেতু ই নাখায় নিৰামিষ গতিকে ই আজি গাখীৰ ভাত খাইছে পিছত আকৌ ভাত দিম এতিয়া আৰু দিয়া নাই বৰ্তমান অলপ খাইছে মোৰ জোখেৰে ভাত খাই আৰু লগতে চাৰিখনমান বিস্কুট খাইছে আৰু পাপাই আজি ফুচকা আনিছিল চ' ফুচকা এতিয়া তাক মই দিম চাৰ্লি চাৰ্লি হেল্ল' এভৰিৱান এয়া মই চুলি তুলি ধুই আহিছোঁ মোৰ শুকুৱাই নাই আৰু এয়া মোৰ খানা হৈ গৈছে বনাইছোঁ মই পটল ভাজি আৰু মাছ ভাজি আৰু ইয়াত মই মাছ টেঙাৰে বনালোঁ নেমু আৰু আলু আৰু এয়া মই বনাইছোঁ দাইল দাইলত দিছোঁ মই জাহাজে কল আৰু এতিয়া তেওঁ আহি পালে ৰখি থাকিলোঁ এইকাৰণে আমাৰ দেৰি হ'ল আৰু সদায় আমি একেলগেই খাওঁ সদায় মোক খাব কয় সোনকালে কিন্তু মই ৰৈ থাকোঁ সেয়াই আৰু যিহেতুকে তিনিটা ঘৰতে থাকোঁ তেনেদৰে খাম আৰু এয়াই আজি মোৰ খানা দেখুৱালোঁ আপোনালোকক সেয়া টেঙা আঞ্জা অলপ খাই চাওক কেনেকুৱা হয় ভাল লাগিছেনে টেঙাটো কমকৈ দিছোঁ আৰু বেছি টেঙা নাই আমাৰ মাইনাই আকৌ মাছ নাখায় এনেকুৱা কৰিছে তাই আজি সেইকাৰণে তাইৰ কাৰণে মই পটল ভাজি বনালোঁ আৰু দাইল খাব তাই মা পাপা এইফালে খাই আছে এতিয়া ময়ো খাওঁ মই অলপ পঢ়ি আছিলোঁ তাৰপিছত চাৰ্লিক দেখিলেনে আপোনালোকে মই তাক পানী পুৰি দিলোঁ অৰ্থাৎ ফুচকা আৰু ফুচকা খালেহি এতিয়া আমি ভাত খাই উঠি যিহেতুকে মাছ ভাজিছে মই নিৰামিষ বুলি ভাবিছিলোঁ গতিকে মাছ ভাজিছে তাক মাছৰ লগত ভাত দিম দালি তেতিয়া বাৰু দেখুৱাম এয়া হ'ল চাৰ্লিৰ ভাত মাছৰ লগত লগতে আছে দালি আৰু পাপাই এতিয়া দিব যাব তাক এনেকে দিয়ে ই খায় বাও ইমান ধুনীয়াকে দিছে আজি সি অলপ কম ভাত খাব কাৰণ ইয়াৰে আগত ইয়াতকৈ অলপ বেছি আছিল গাখীৰ ভাত খাইছে ই গতিকে আৰু ব্ৰেডো খাইছে দুখন তাত চাৰিখন বিস্কুট গতিকে এতিয়া এনেকেই খাব ই এতিয়া অলপ খাব এতিয়া তাৰ খোৱা হ'ল আৰু এয়া পানী খাইছে হেল্ল' এভৰিৱান এতিয়া
পাৰিবাৰে আগত আছে মোৰ ফুচকা আজি আচলতে ফুচকা আনাৰ কোনো কথা নাছিল পাপাই কলেজৰ পৰা আহোঁতে আনিল এতিয়া গতিকে আহোঁতে মই ভাবিলোঁ তেতিয়া প্ৰথমটো দেখাই পেলাই আপোনালোকে তাৰে আগতো ফুচকা মই চাৰ্লিক দিছিলোঁ তাতে তাক মই দুটা দিলোঁ আৰু বৰ্তমান প্লেটত আছে মানে টোটেল থাকে 14টা বাট 20 টকাত দিয়ে আৰু এনে বৰ্তমান হৈছে মোৰ ইয়াতে 12টা আছে আৰু দুটা গল চাৰ্লিক দিলোঁ আৰু আমাৰ এনে ইয়াতে ইমানটাই দিয়ে 14টাকৈ দিয়ে আপোনালোকৰ 20 টকাত কিমান দিয়ে জনাবচোন আৰু আচলতে সবতে বেলেগ বেলেগ ক'ৰবাত কৰ্ম দিয়ে ক'ৰবাত বেছিও দিয়ে আৰু বেলেগ কথা এনেই আচলতে মোৰ ফুচকা খোৱা নপৰে মানে ইমান নাখাওঁ তথাপিও ঘৰত মায়েতো বনায়ে আগতে ভিডিঅ'ও দিছে মায়ে বাট ঘৰত চেতো এই টেষ্টটোতো আৰু ঘৰততো নাহে যিমান যি হ'লেও তথাপিও মাৰ হাতৰতো বেয়া নালাগে খাই ভালেই লাগে আপোনালোকেও ট্ৰাই কৰিব লিংক থাকিলে আপোনালোকে ভিডিঅ'টোত নিশ্চয় দেখাই পাইছেই মাৰ অলৰেডি ফুচকা গতিকে সেইটোও খাই ভালেই লাগে কিন্তু এতিয়া যিহেতুকে পাপাই আনিলে পাপাৰ কোনো আনা কথা নাছিল কিন্তু পাপাই হঠাতে দেখিলে যিহেতুকে মই এনেতো খাওঁ কিন্তু বৰ্তমান পাঁচমাহ ধৰি মই খোৱাই নাই যিহেতুকে মাজতে আৰু ইমান এটা মাজতে মোৰ ড্ৰপো হৈছিল কিবা বেমাৰ আজাৰ হ'ব বুলি আৰু ইমান এটা ভালো নালাগে গতিকে আজি যিহেতুকে আনিলে পাপাৰ হঠাৎ মনত পৰিল দেখি গতিকে বহুদিন খোৱা নাই বুলি আনিলে গতিকে এতিয়া মই খাওঁ আৰু চাৰ্লিকো দিলোঁ গতিকে এতিয়া মই খাই লওঁ এয়া আলু লৈছোঁ তাৰপিছত পানীত দিছোঁ গতিকে খালোঁ এতিয়া মা খাবা মায়ে বোলে নাখায় ঠিকে আছে বজাৰৰ বস্তুটো আৰুতো টেষ্টি নোহোৱাৰটো কাৰণে নাই ঘৰৰবিলাকো টেষ্টিয়ে হয় মাৰ হাতৰ পাপাই আনিছে যিহেতুকে অলপ খোৱা আৰু খাওঁ আৰু উপায় নাই আৰু আজি হেল্ল' এভৰিৱান এতিয়া মই খাই লৈ আজৰি হ'লোঁ আৰু অলপ ৰেষ্ট কৰিলোঁ আৰু এতিয়া দেখিছেনে এয়া মই কাটেজৰ কাপোৰ লৈ আপোনালোকৰ আগত ওলাইছোঁ এই কাপোৰযোৰৰ অলপ কাহিনী অকণমান মই ক'ম সেইকাৰণে মই দেখুৱাব বিচাৰিলোঁ আৰু আচলতে মই মেকআপত আছোঁ এতিয়া মানে মই অলপ ৰিলছ কৰি উঠিলোঁ সেইকাৰণে যি কি নহওক এয়া আপোনালোকে গম পালে সেই কাপোৰযোৰ মই ক'ৰ পৰা কেনেকৈ ক্ৰয় কৰিলোঁ সেইটোৱে মই ক'ব বিচাৰিছোঁ আৰু এয়া হঠাতে সেইদিনাখন আমি ভাত খাই থাকোঁতে দুপৰীয়াখন দুজন বেপাৰীয়ে হয় তেওঁলোক আমি আৰু নাজানো মই ভাত খাই আহিছিলোঁ তেতিয়া সেই সময়খিনিতে দুজন বেপাৰী আহিছিলে আৰু আহি মানে কলিং বেল দিলে আৰু দিওঁতে মাজুলীৰ বুলি ক'লে মাইনাক মই চাব দিলোঁ যিয়ে নহওক মোৰ মনটোত বেয়া লাগি আছিল যে মাজুলীৰ হঠাতে সেই হৃদয় বিদাৰক ঘটনাটোৰ লগত জড়িত কোনোবা যেন মানুহ আহিবও পাৰে সাহায্য বিচাৰিছে ঠিক তেনেকুৱা মনৰ ভাৱেৰে মই মোৰ ছোৱালীজনীক ক'লোঁ যা দুৱাৰখন খুলি দিয়া তেনেকৈ তাই খুলি দিলে খুলি দিয়া দেখিলে দুজন ল'ৰা আৰু পিছফালে বেগ লৈ আছে তেতিয়া তাই দৰ্জাখনটো মাৰি দিবও নোৱাৰে তেতিয়া মোক ক'লে মা মাজুলীৰ পৰা আহিছে আৰু তাই কি আনিছে তাই নাজানে তেতিয়া মই ভাতটো দৌৰা দৌৰিকৈ খালোঁ আৰু খাই লৈ মই দৌৰাখন খুলি চালোঁ ল'ৰা দুজন ৰখি আছে এজন গুচি গ'ল আৰু এজন থাকিল তেতিয়া ক'লে বাইদেউ আপুনি মই কাপোৰ বিকোঁ আৰু এনেদৰে মাজুলীৰ পৰা আহিছোঁ আৰু আমি যিহেতুকে অভাৱত পৰিয়ে আছোঁ এনেদৰে আমি ঘূৰি ফুৰিছোঁ আপোনালোকে চাওক কাপোৰ চাওক মই কৈছোঁ নাই নাই মই কাপোৰ ল'বৰ মন নাই কিন্তু এতিয়া ঘৰত এওঁ নাই কলেজতে গৈছে যিহেতুকে আমি পিছত ল'ম আৰু আপুনি পিছত আহিব নাই এতিয়াই মই দেখুৱাম একো নাই আপুনি চাওকচোন মোৰ মনটো বেয়াও লাগিল ইমান কষ্ট কৰি ৰ'দত আহিছে আৰু সেই গৰমখনত কাপোৰ তাৰমানে ইমান দেখুৱাইছে আচৰিতভাৱে দেখুৱাইছে পিছত কি হ'ল মই কাপোৰ নাচাওঁ তেওঁ দেখুৱাই তেনেকৈ তেনেকৈ কাপোৰ ভালেখিনি দেখুৱালে লাষ্টত ক'লে যে বাইদেউ এযোৰ ৰাখক কাপোৰ এযোৰ ৰাখক মই জানো তেওঁলোকে তেনেকুৱা কৰে ময়ো ভবা নাই তথাপিও আৰু বৰ জোৰ কৰাত এই কাপোৰযোৰ তেওঁ ক'লে মই ক'লোঁ দামটো কিমান তেতিয়া তেওঁ মোক কৈছিল দামটো 5,800
কাপোৰ মিক্স পাত বুলি কৈছে মই নাজানো মই চিনি নাপাওঁ আমি কাপোৰ তাৰ পিছত মই কলো 5800 টকাৰে মই এই গৰমত এই কাপোৰ নলওঁ আৰু মোৰ অলৰেডি কলা কাপোৰ আছে 3000 মান মই নলওঁ তেতিয়া আৰু নাই তেও বহুত ৰিকুৱেষ্ট কৰিলে বাইদেউ চাও এনেকুৱা ঘৰৰ মাজত আছো আমি আমাৰ কিমান সমস্যা হৈ গৈছে আজি কালি গম পাই অনলাইনত ব্যৱহাৰ চলিছে ঘৰত মহিলাবিলাকে কৰিছে আৰু নানান ধৰণৰ অফাৰত চলিছে কেন আমাৰ মানে হানচৰা অৱস্থা দৰে হৈছে বাইদেউ অকমান বুজক তেনেকৈ কোৱাত অলপ মনটো মোৰ সঁচাকৈ বেয়াও লাগিল তথাপিও মোক ক'লে বাইদেউ কিবা এটা দাম দিয়ক কিন্তু মোৰতো মনটো বেয়া লাগিলেও কাপোৰযোৰ ভাল বেয়া ধৰক আমি শকত মানুহ কাপোৰ অলপ বেছি দীঘলো লাগে এইটো কেনেকুৱা কিমান তাৰ গম নাপাওঁ মই হঠাতে মই ক'লোঁ আৰু ঠিক আছে মোক মানে দামটো ক'বৰ কাৰণে খুব জোৰ পৰিলে আৰু সিহঁতে সেইবিলাক তেনেকুৱা ব্যৱসায়বিলাকৰ টেকনিক আচলতে সেইটো তথাপিও মই আৰু ক'লোঁ এই কাপোৰযোৰত মই 1000 দিম এতিয়া নাই নাই নোৱাৰোঁ বুলি সোমায়ো ল'লে পিছত আৰু এজন ল'ৰা আহিল তেওঁ ক'লে নাই বাইদেউ এযোৰ লওক আৰু আপুনি আমি অসমীয়া মানুহৰ মাজত আপোনাকে পালোঁ ইয়াতে আৰু বেলেগ মানুহে দৰ্জা দৰ্জা খুলি দিয়াও নাই তথাপিও আপুনি লওকচোন কাপোৰযোৰ আপোনাক ভাল লাগিব পিন্ধিলে মই বোলো ভাল লাগিলেও মোৰ আচলতে অলৰেডি এইটো ৰঙৰ কাপোৰ আছে 3000 মান আৰু মই নালাগে দিয়ক আপুনি বেলেগত বিক বহুত ক'লোঁ তাৰপিছত ক'লে নহয় নহয় বাইদেউ কিবা এটা দি কিনে লওক মই 1000 দিয়া তেওঁলোকে ক'লে আমাৰ ফালে চাই মই ভাবিলোঁ দুপৰীয়া সময় আচলতে আমাৰ মনবোৰ যেনে এতিয়া তেনেকুৱা কৰিবও নোৱাৰোঁ পৰিস্থিতি সাপেক্ষে তথাপিও ফ্ৰিজৰ পানী দুগিলাচ খুজিয়ে খালে আৰু তাৰপিছত চাহ পানী দিয়া মাইনাই কৈ আছে চাহ দিয়া মা কিন্তু পৰিস্থিতি কেনেকুৱা তেওঁ আহি পোৱা নাই সেই সময়খিনিত আৰু আমি চাহ বনাব যাম তেওঁলোকক দিম মোৰো অলপ ভয় লাগি থাকিল কোনো নাই ওচৰত তেতিয়া আৰু চাহৰ কথা আমি নক'লোঁ তেতিয়া মই কাপোৰযোৰ ৰাখিলোঁ আৰু কাপোৰযোৰ মোক 1200 টকাত তেওঁলোকে দিলে মই মনেৰে ভাবি 200 টকা বেছিকৈ দিলোঁ যিহেতুকে 1000 দিছিলোঁ আৰু অলপ বঢ়াই দিব কাৰণ মই বোলো 200 বঢ়াই দিলোঁ আপোনালোকে দিয়ে যদি দিয়ক আৰু নিদিলে নাই তেনেতে আকৌ মোৰ হাজবেণ্ড আহিও পালে দেখিলে তেওঁলোকক তেওঁ মোক একো কোৱা নাই তেওঁ দৌৰা দৌৰিকৈ ভাতখিনি নিজে খালে আমি কাপোৰযোৰ ল'লোঁ আৰু আচলতে মই সেইখিনি সময়ত মোৰ এনেই উপস্থিত বুদ্ধিও অহা নাই ভিডিঅ'টো কৰি ৰাখিম বুলি আৰু তেনেকৈ মই সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাপোৰযোৰ কেনেকুৱা লাগিছে আৰু মেখেলাখন হৈছে মেখেলাখন এইখন আৰু ব্লাউজৰ পিচটো এনেই কাপোৰযোৰ দেখিবলৈ বেয়া নালাগে কিন্তু ভাল বেয়া আমিতো আৰু নাজানো আৰু এইটো হৈছে ব্লাউজৰ পিচ আৰু এনেদৰে আমাক দি গ'ল 1200 টকাতে মই ৰাখিলোঁ কাপোৰযোৰ আৰু কি হয় নাজানো ভাল বেয়া আৰু চিলাই যদি নালাগে ক'ৰবাত কিবা হেৰি কৰিলে পিন্ধিব পৰা যাব আৰু তেনেকৈ দিলোঁ কিন্তু সঁচাকৈ আজিকালি কিবা বেয়াও লাগে তেনেকৈ আহিছে চাহ কাপো খুৱাব নোৱাৰিলোঁ সেই এইটো এটা মনৰ মানে কি মনত দুখ লাগে কিন্তু পৰিস্থিতি কেনেকুৱা হৈছে আমি সকলোৱে জানো আৰু সেই উপলক্ষে আমি ধৰক তেওঁলোকক চাহ পানী যাচিবৰ কাৰণেও ভয় লাগে আৰু তেওঁলোকৰ অৱস্থাটো সঁচাকৈ অনলাইনবিলাক হোৱাৰ পৰা তেওঁলোকৰ ব্যৱসায়বিলাক খুবেই বেয়া হৈ গৈছে আৰু মাজুলীৰ এই ঘটনাটোক লৈ কৈছে আৰু এনেকুৱা এনেকুৱা পৰিস্থিতি হৈছে বাইদেউ গোটেইখিনি ক'লে আৰু যি কি নহওক তেওঁলোকক মই ভিডিঅ' কৰিব নোৱাৰিলোঁ কিন্তু মই কাপোৰযোৰ দেখুৱালোঁ আৰু এনেদৰে আহিলে কেতিয়াবা ভাল কম দামত ধৰক অভাৱত বিক্ৰী কৰিও থৈ যায় সেইটো মই নকওঁ কেতিয়াবা ভাল কাপোৰো পোৱা যায় আৰু দেখিবলৈ এইযোৰ কাপোৰ কেনে লাগিছে আপোনালোকে জনাব আৰু এয়া কাপোৰযোৰ মই এইকাৰণে দেখুৱালোঁ অকণমান এয়া দেখিলেনে কাপোৰযোৰ আৰু মই এনেই এটা চাংকৰ ওপৰত পিন্ধি দেখুৱাইছোঁ আপোনালোকক ভাল লাগিছেনে জনাব এতিয়া মই কাপোৰ চেঞ্জ কৰি আহিলোঁ এইবিলাক থলোঁ গৰম লাগিছে খুব আৰু মোৰ ভিডিঅ'টো দীঘল হ'ব সেই গতিকে মই আৰু এতিয়া বেলেগ ৰেচিপি আপোনালোকৰ লগত আজি শ্বেয়াৰ নকৰোঁ আৰু জাষ্ট মই এতিয়া চাহ খাম সন্ধিয়া সময় আৰু সেয়েহে আজি ভিডিঅ'টি চাই ভাল পালে যদি আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু বেছি দীঘলীয়া ভিডিঅ' হ'লে অলপ আপলোড কৰিবলৈ দিগদাৰ হয় আৰু সেয়েহে আজি মই ভিডিঅ'টিৰ মাজৰ পৰা বিদায় লৈছোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই